আৰম্ভ হল সদ অসম যুৱ আন্তঃজিলা বাস্কেটবল প্ৰতিযোগিতা ছয় দিনীয়াকৈ অনুষ্ঠিত হৈছে প্ৰতিযোগিতা নেহৰু ষ্টেডিয়ামত অনুষ্ঠিত হৈছে এই প্ৰতিযোগিতা ল'ৰাৰ ছাব্বিছটা দল আৰু ছোৱালীৰ চৈধ্যটা দলে যোগদান কৰিছে এই প্ৰতিযোগিতাত আৰম্ভণি অনুষ্ঠানত উপস্থিত অসম বাস্কেটবল এছ'চিয়েশ্যনৰ সভাপতি সাংসদ পল্লৱ লোচন দাস সাংসদ কুইনুজা পবিত্ৰ মাৰ্ঘেৰিটা আৰু মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা অসম বাস্কেটবল এছ'চিয়েশ্যন আৰু এছ এল এ চিৰ সহযোগত অনুষ্ঠিত হৈছে এই প্ৰতিযোগিতা সঁচাকে যিসকলে বাস্কেটবলৰ লগত আজি দীর্ঘদিন ধৰি জড়িত হৈ আছিলে তেখেতসকলে নিশ্চয় আজিৰ দিনটো উপলব্ধি কৰিছে বাস্কেটবলৰ লগত আজি দীর্ঘদিন ধৰি কেইবাগৰাকীও আমাৰ ক্ৰীড়া সংগঠক খেলুৱৈ তথা অভিভাৱকসকলৰ লগত মিলি বাস্কেটবলক অসমত কেনেকৈ আগবঢ়াব পৰা যায় দীর্ঘদিনে এটা প্ৰয়োগ কৰা গৈছিলে আৰু বাস্কেটবলৰ এটা সুন্দৰ সুনাম আছিল যি কি কাৰণ নহওক কিয় প্ৰায় কেইবা বছৰ আমি বাস্কেটবলৰ যিখিনি কাৰ্যসূচী আছিলে খেলুৱৈসকলৰ বাবে যি আমি মঞ্চৰ প্ৰয়োজন আছিলে যি ব্যৱস্থা কৰাৰ প্ৰয়োজন আছিলে সেইখিনি স্থবিৰ হৈ গৈছিল আজি মই সকলোকে জনাবলৈ পাই আনন্দ অনুভৱ কৰিছোঁ যে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ আশীৰ্বাদ আৰু প্ৰাইডিচ এণ্টাৰটেইনমেণ্টৰ পৰিচালন সঞ্চালিকা মিনিকী ভূঞা শৰ্মা বাইদেউৰ সহযোগত আমি বাস্কেটবলক পুনৰ ৰিভাইভ কৰিবৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ আৰু তাৰে আজি বাস্তৱ ৰূপ আপোনালোকে সকলোৱে প্ৰত্যক্ষ কৰিছে অসম বাস্কেটবল সন্থাই এছ এল এছ চিৰ সহযোগত সুন্দৰভাৱে সদৌ অসম যুৱ বাস্কেটবল চেম্পিয়নশ্বিপ কৰিছে নতুন প্ৰজন্মৰ যুৱক যুৱতীৰ কাৰণে এটা ভাল পৰিৱেশ অসমৰ 25খন জিলাৰ পৰা যুৱক যুৱতীসকল আহিছে এই প্ৰথম অৱস্থাত এই দুদিন যুৱকৰ খেল চলিব তাৰপিছতে গাৰ্লছৰ খেল হ'ব গতিকে মই ভাবোঁ যে অসমত বাস্কেটবলৰ খুব ভাল ইতিহাস আছে বা ভাল খেলুৱৈও আছিলে মাজতে কেতিয়াবা সীমিত হৈ যায় স্তিমিত হৈ যায় তাক আকৌ সুন্দৰ গতি দিবৰ কাৰণে চেষ্টা কৰিছে নতুনকৈ নৱনিৰ্বাচিত বাস্কেটবল এছ'চিয়েশ্যনে এটা সুন্দৰ গতি দিয়াৰ প্ৰয়াস কৰিছে মই ভাবোঁ যে বাস্কেটবলৰ দ্বাৰা খেলুৱৈসকলৰ উত্তৰণ হওক আৰু এটা সুন্দৰ পৰিৱেশ গঠন হওক য'ত আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি লক্ষ্য যে অসমখন ক্ৰীড়াৰ সকলো দিশতে আগবাঢ়ি যাব লাগিব আৰু ক্ৰীড়াৰ পৰিৱেশৰ কাৰণে ক্ৰীড়াৰ আন্তঃগাঁথনি ক্ৰীড়াৰ পৰিৱেশ সকলো সৃষ্টি কৰিব লাগে আৰু অসম বাস্কেটবল সন্থাই সেই ধৰণে আগবাঢ়িছে গতিকে মই সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ সকলো খেলুৱৈকে শুভেচ্ছা জনাইছোঁ